হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। যদি আপোনালোকে চৰকাৰী ঘৰৰ এপ্লাই কৰিছিলে আৰু ফাইনেলি 2024 বৰ্ষৰ লিষ্টখন আহি গ'ল আৰু এই লিষ্টত বহুতৰ নাম ৰিজেক্ট হৈছে আৰু বহুতৰে ভেৰিফাই হৈছে, আপোনালোকে এই লিষ্টখন কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। যিয়ে নহওক, আপোনালোকে ইয়াতে এখন লিষ্ট চাব পাৰিছে, আপোনালোকে এই লিষ্টত চাব পাৰে, আপোনালোকে ইয়াত চাব পাৰে ভেৰিফাই, ৰিজেক্ট, আপোনালোকে এনেকুৱা বুলি আছে আপোনালোকে চাব পাইছে। আপোনালোকে আৰু বিশ্বাস কৰিব নোৱাৰে, ভাবিছে আপোনালোকে এইটো আগৰ লিষ্টখন হয়। আপোনালোকে এইফালে মই আপোনালোকক দেখাই আছোঁ, আপোনালোকৰ ইয়েৰটো আপোনালোকক মই দেখাই আছোঁ, স্কুল কৰি আপোনালোকক 2024 চনৰ মই আপোনালোকক দেখাই আছোঁ। আপোনালোকে ইয়াত চাব পাৰে 6/1/2024, আপোনালোকৰ চাওক 2024 চনত এই লিষ্টখন প্ৰকাশ পাইছে, আপোনালোকক দেখাইছে। এতিয়া আপোনালোকে হ'ল এই লিষ্টখন কেনেকৈ চেক কৰিব। এই লিষ্টখন চেক কৰিবৰ কাৰণে আপোনালোকে জাষ্ট আপোনালোকে মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। অ'পেন কৰি তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব আপোনালোকে PMAYG স্পেচ ৰিপৰ্ট, আপোনালোকে PMAYG ৰিপৰ্ট বুলি আপোনালোকে চাৰ্চ কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনতো লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে ইয়াত স্ক্ৰল কৰি তলত যে ছেকেণ্ড অপশ্যনটো চাব পাৰিছে, আপোনালোকে ইয়াত ৰিপৰ্ট ফৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি গৈ প্ৰথম অপশ্যনটো আছে যে ৰিপৰ্ট ফৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা কেঞ্চেল আৰু অ'কে আহিব, জাষ্ট আপোনালোকে অ'কে কৰি দিব। অ'কে কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ইণ্টাৰভিউ আহি যাব। আপোনালোকে ভাবি আছে প্ৰথমৰ দৰে প্ৰথম লিষ্টটোৱে আমি দেখাম, কিন্তু প্ৰথম লিষ্টটো নহয়। আপোনালোকে অলপ এক মিনিটমান অলপ চাওক, মই প্ৰথম লিষ্টটো নহয়, মই নতুন 2024 বৰ্ষৰ লিষ্টটোৱে আপোনালোকক দেখাম। আপোনালোকে জাষ্ট তললৈ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাৰিছে, আপোনালোকে নাম্বাৰ ওৱানত ষ্টেটাছ অফ আদাৰ জব কাৰ্ড SBM SECC মোবাইল নাম্বাৰ চাইট ইন MIS, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে প্ৰথমে আপোনাৰ ইয়াৰটো, যিহেতু আমি 2023-24 বৰ্ষৰ, সেইবাবে 2023-24 বৰ্ষটো ছিলেক্ট কৰি ল'ব। 2023-24 বৰ্ষটো ছিলেক্ট কৰাৰ পিছত প্ৰথমে আপোনালোকৰ, যিহেতু আমি প্ৰধানমন্ত্ৰী আৱাস যোজনা মানে চৰকাৰী ঘৰৰ লিষ্টখন চেক কৰিম, সেইবাবে আপোনালোকে প্ৰথম অপশ্যনটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ আহি যাব ষ্টেট, আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ আহি যাব ডিষ্ট্ৰিক্ট, আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো কৰাৰ পিছত আপোনালোকৰ আহি যাব ব্লক, আপোনালোকৰ ব্লকটো ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। ব্লকটো কৰাৰ পিছত আপোনালোকৰ আহি যাব পঞ্চায়ত, আপোনালোকৰ পঞ্চায়তটো ইয়াত পাই যাব, পঞ্চায়তটো ছিলেক্ট কৰি ল'ব। পঞ্চায়তটো ছিলেক্ট কৰাৰ পিছত জাষ্ট আপোনালোকে ইয়াত এটা কেপচা পাব, এই কেপচাটো আপোনালোকে ইয়াত ফিল কৰি দিব। মই কেপচাটো ফিল কৰি লওঁ। কেপচাটো ফিল কৰাৰ পিছত জাষ্ট আপোনালোকে ক'তো চাম্বিটো কৰিব নালাগে, জাষ্ট আপোনালোকে তললৈ স্ক্ৰল কৰি যাব। স্কুল কৰি গ'লে আপোনালোকে এই লিষ্টখন পাই যাব, চাব পাৰে। আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, আপোনালোকৰ বেনিফিচিয়াৰী মানে যাৰ নামত কৰিছিলে বেনিফিচিয়াৰী নেম, তাৰ নামটো পাই যাব। আপোনালোকে হাউচ অৰ্ডাৰ টু মানে যদি ঘৰৰ মহিলা কৰিছে তেন্তে হাজবেণ্ডৰ নাম, যদি ঘৰৰ মানুহজনে কৰিছে তেওঁৰ দেউতাৰ নাম পাই যাব আপোনালোকে। তাৰপিছত আপোনালোকে ইয়াৰ পৰা চাব পাৰে, ইয়াতে চাব পাৰে আপোনালোকে UID ষ্টেটাছ, আপোনালোকৰ ভেৰিফাই, ৰিজেক্ট, আপোনালোকে এইফালে চাব পাৰে। তাৰপিছত আপোনালোকে ইয়াৰ পৰা আপোনালোকৰ বেংক কোনখন বেংক দিয়া হৈছিলে বেংকখনো চাব পাৰে আপোনালোকে ইয়াৰ পৰা। তাৰপিছত আপোনালোকৰ বেংকৰ IFC কোডখনো ইয়াৰ পৰা চাব পাৰে, কোনখন বেংকৰ IFC কোড, আপোনালোকৰ একাউণ্ট নম্বৰৰ চাৰিটা শেষৰ সংখ্যাসমূহ চাব পাৰে, আপোনালোকৰ চেংচন হোৱাৰ ডেটটো বি চাব পাৰে, আৰু আপোনাৰ চেংচন মানে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ঘৰৰ চাব পাৰে আপোনালোকে ইয়াৰ পৰা। তাৰপিছত আপোনালোকে এমাউণ্টটো কিমান সোমাইছে ইয়াত চাব পাৰে, আপোনাৰ ইয়াত ডেটটো চাব পাৰে, চেংচন ডেট কেতিয়া হৈছে আপোনাৰ চেংচনটো, আপোনালোকে তললৈ স্ক্ৰল কৰি যাব চাব। ইয়াত 2023তো হৈছে আৰু 2024তো মই আপোনালোকক দেখাই আছোঁ। ইয়াত চাওক 6/1/2024তো চেংচন হৈছে ঘৰ, মানে বহুতৰ হৈছে। এই চাওক 6/1/2024ত মানে এই লিষ্টখন প্ৰকাশ পাইছে। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰিব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।